হ্যালো এভরিওয়ান, গুড মর্নিং। আৰু এটা নতুন মিনি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এয়া চাওক মোৰ দিনটোৰ আৰম্ভণি। বৰ বিশেষ একো নাই আৰু মই সদায় য়োগা নকৰোঁ, আজি কৰিছোঁ, ভাবিছোঁ আজিৰ পৰা কৰিম। মাজতে কৰিছিলোঁ, তাৰপিছত এমাহমান মই কৰা নাই। ঠাণ্ডাৰ দিন পৰিছে যে মই ডেইলিকে শুই থাকোঁ, আৰু মই মানুহজনী খুবেই বেছি এলেহুৱা। মোবাইল চাই টোপনি মাৰি সময়খিনি চব শেষ কৰি পেলাওঁ আৰু তাৰ পাছতহে ভাবোঁ কি কৰিলোঁ বুলি। আৰু এয়া চিধাই অফিচলৈ, তাৰপিছত আৰু ভিডিঅ' কৰিবলৈ সময় নহ'ল মোৰ, মানে ইমানে লৰালৰি হয় কাৰণ দেৰিকৈ উঠোঁ যে। আৰু এইফালে হৈছে আমাৰ অফিচৰ বাহিৰ ছাইডটো, আপোনালোকক আজি দেখুৱাই দিছোঁ। গেছ কৰকচোন ক'ত হয় আৰু কমেণ্ট কৰি জনাব যদি গম পায়। আৰু এয়া চিধাই অফিচৰ পৰা মানে বাছত উঠি পেলাইহে ভিডিঅ'টো আৰম্ভ কৰিছোঁ। লাঞ্চত আজি একো নাছিলে, সেইকাৰণে একো দেখুৱাও নহ'ল, মই একো লৈয়ে যোৱা নাছিলোঁ। আৰু এয়া পুনম, মোৰ ফ্ৰেণ্ড হয়, প্লাছ মোৰ এতিয়া কলিগো হয়। আৰু এয়া ডোচা খাবলৈ লৈছোঁ, অকলে অকলে খাইছোঁ আজি, কাৰণ লগত কোনো নাই। আৰু মোৰ তেনেকুৱা বৰ বিশেষ ফ্ৰেণ্ড চাৰ্কলটো বহুত ডাঙৰ নহয়ো, সৰুৱে হয়। ভোক লাগিছিলে, ভাবিলোঁ খাই লওঁ। আৰু আজি ভিডিঅ'টো ইমানেই, ভালে থাকক দেই সকলো।